प्रियार स्टूडेंट्स एखिनिते मैं तुम लोग एडुकेर आसाम यूट्यूब चेनेल आको एबार स्वागतम जानाइछो। मैं आज भिडिओटोत क्लास सेवेनर इंग्रजी लेसन एट उमेन इन स्पेस पार्ट टू अखोमियात आलोचना करिम आरु लगते पार्ट टूर क्वेश्चन आन्सार समूह एई भिडिओते आलोचना करिम। मैं इतिम्धे पाठटर अखोमिया आलोचना कर पाठटर क्वेश्चन आन्सार समूह आलोचना कर पृथक पृथक भिडिओत जदि तुम लोग भिडिओ दूटा देखिसा तेतिहले ए भिडिओटो एवॉइड करा। ए भिडिओत मैं प्रथम पाठटर अखोमिया आलोचना करिम तार पिछत क्वेश्चन आन्सार समूह आलोचना करिम। आरम्भ करिछो आजिर ए भिडिओ उमेन इन स्पेस। हु आर दिस उमेन, ए महिला हकल कोन, कैन यू गेस, तुम्हें धारणा करिब पारिसाने, व्हाट इज कमन एमंग देम, ए महिला हकलर माजत हादृश्य टु कि, रिअरेंज द लेटार्स इन द बक्स, ए बक्स टु जे केटा आखर दि आसे ए आखर केटा हजवा टु गेट द आन्सार, इहतर माजत कि हादृश्य हे आन्सार टु पाबोलै हजाले हबो एस्ट्रोनॉट्स इहते এই মহিলাসকলের গোটেই কেজনই আছিল অ্যাস্ট্রোনাটস মহাকাশচারী। রাইট ডাউন দ্য ওয়ার্ড ইন দ্য অভাল বিলো, তলর ডিম্বাকার আকৃতির বক্সটোত এই শব্দটো তোমালোকে লিখা, কোন শব্দটো, অ্যাস্ট্রোনাটস শব্দটো মহাকাশচারী। নেক্সট আহিছো, ডিড ইউ গেস দ্য ওয়ার্ড, তুমি শব্দটো ধারণা করিব পারিছানে, অল দিস উইমেন আর ফেমাস অ্যাস্ট্রোনাটস, এই সকলবিলাক মহিলা আছিল বিখ্যাত মহাকাশচারী। সাম অফ দেম হ্যাভ ইভেন স্টাডিড, সিহঁতর কিছু মানে অধ্যয়ন করেছিল সায়েন্স বিজ্ঞান, আউটসাইড দ্য আর্থ পৃথিবীর বাহিরর কথা। ইন পেয়ার্স জোর পাতি বহি পেলাই, অর্থাৎ দুজন দুজন কই বহি, মেক এ লিস্ট এটা তালিকা তৈয়ার করা অব দ্য থিংস, সেই বস্তুবিলাকর সায়েন্স স্টাডিড আউটসাইড দ্য আর্থ, যিবিলাক বিজ্ঞানে পৃথিবীর বাহিরত অধ্যয়ন করেছে, অর্থাৎ পৃথিবীর বস্তু লই নহয় পৃথিবীর বাহিরর বস্তু লই বিজ্ঞানী সকলে যিবিলাক অধ্যয়ন করেছে তেনেকুৱা বস্তু তোমালোকে জোর পাতি বহি বা দুজন দুজন কই বহি এটা তালিকা তৈয়াৰ করা। দেন রিড দ্য লেসন, তারপিছত পাঠটো পড়াচোন, টু ফাইন্ড আউট মোর, বিচাৰি উলিয়াবলৈ আৰু বেছি, এবাউট ওয়ান সাচ ফেমাস অ্যাস্ট্রোনাটস, এনেকুৱা এজনী বিখ্যাত মহাকাশচাৰীৰ বিষয়ে, হু আজ ফ্রম ইন্ডিয়া, যিজনী ভারতবর্ষর পৰা আছিল। এই পাঠটোত ময়ূরী আৰু মানস দুজনী ক্লাসমেট সহপাঠী, এই দুইজনের মাজত কথা বাত্রার যোগেদি আমি পাঠৰ বিষয়বিলাক জানিব পাৰিম। আৰম্ভ কৰিছো, ময়ূরী এণ্ড মানস আর ক্লাসমেটস, ময়ূরী আৰু মানস দুজন আছিল সহপাঠী ক্লাসমেট একে শ্রেণীত পড়ে। ওয়ান দে আর ওয়ে টু স্কুল, সিহঁতে স্কুল যোৱাৰ পথত দে ডিসকাস, সিহঁতে আলোচনা করেছে দ্য প্রজেক্ট, প্রকল্পটোর কথা, প্রজেক্ট বুলি কোৱা হয় আৰু এই অসমীয়াত প্রকল্প বলে। টু বি সাবমিটেড অন দ্য সায়েন্স ডে, বিজ্ঞান দিবসত যি প্রকল্প বা প্রজেক্টটো জমা দিব লাগিব সেই প্রজেক্টটোর কথা সিহঁতে স্কুল যাওয়ার পথত পাতি আছিল। মানস, মানসে কৈছে, হ্যালো ময়ূরী, হেরা ময়ূরী, হ্যাভ ইউ কমপ্লিটেড, তুমি সম্পূর্ণ করেছানে দ্য প্রজেক্ট, প্রকল্পটো, ওয়ান উইমেন ইন স্পেস, মহাশূন্যত মহিলা, এই প্রকল্পটো তুমি সম্পূর্ণ করেছানে? ময়ূরিয়ে উত্তর দিছে, ইয়েস ইট ইজ অলমোস্ট কমপ্লিট, হয় এটু প্রায় সম্পূর্ণ হয়েছে। আই রোট, মানে লিখেছিল অ্যাবাউট কল্পনা চাওলা, কল্পনা চাওলার বিষয়ে, দ্য ফার্স্ট ইন্ডিয়ান উমেন ইন স্পেস, মহাশূন্যত প্রথম ভারতীয় মহিলা। হ্যাভ ইউ রিড এনিথিং অ্যাবাউট হার, তুমি তাইর বিষয়ে কিবা পড়িছানে? মানস, মানসে এতিয়া উত্তর দিছে, ও ইয়েস হয়, ইন্ডিয়াস ফার্স্ট স্যাটেলাইট, ভারতবর্ষর প্রথম উপগ্রহ, বিল্ট টু স্টাডি, যেটু বনোয়া হয়েছিল অধ্যয়ন করবলৈ, ওয়েদার কন্ডিশন, বতরর অবস্থা জানিবলৈ, ওয়াজ নেমড কল্পনা ওয়ান, যেটুর নামাকরণ করা হয়েছিল কল্পনা ওয়ান বলে আফটার হার তাইর নামেরে, অর্থাৎ ভারতর প্রথম যেটু উপগ্রহ সেটু কল্পনা ওয়ান নামেরে নামাকরণ করা হয়েছিল কল্পনা চাওলার নামেরে, যি স্যাটেলাইটটু বতরর অবস্থা বুঝিবলৈ বা জানিবলৈ নির্মাণ করা হয়েছিল। ময়ূরীয়ে উত্তর দিছে, ইয়েস আই রিড অ্যাবাউট ইট অন দ্য ইন্টারনেট, হয় মই এই বিষয়ে ইন্টারনেটত পড়িছো। মানসে কৈছে, ইট ওয়াজ অ্যান ইম্পর্টেন্ট পিচ অফ নিউজ এট দ্যাট টাইম, মানুষে কি কৈছে, ইট ওয়াজ অ্যান ইম্পর্টেন্ট পিস অফ নিউজ, এটো আছিল একটা বড় গুরুত্বপূর্ণ খবর, বাতরি এট দ্যাট টাইম, সেই সময়ত।
I read about Kalpana Chawla's death. I read moi porisu about Kalpana Chawla's death. Kalpana Chawlar mitur bikhoy. In a space shuttle accident, mahakash jan durghatonat tai je mitu hoisil ei kotha tu moi porisu. I also read that moi aru porisu je she was the first Indian woman astronaut. Tai asil protom bharatiya mohila mahakashari. But I do not know anything else about her. কিন্তু মই ইয়াৰ বেছি আৰু তাইৰ বিষয়ে নাজানো. কেন ইউ টেল মি সামথিং এবাউট হাৰ? তুমি তাইৰ বিষয়ে মোক কিবা অলপ ক'ব পাৰিবানে? আই এম চ' কিউৰিয়াছ, মই বৰ কৌতূহল, মই বৰ জানিবলৈ ইচ্ছুক টু ন', মই বৰ জানিবলৈ ইচ্ছুক তাইৰ বিষয়ে. ময়ূৰীয়ে উত্তৰ দিছে, ৱেল, এজ ফাৰ এজ আই ন', মই যিমান দূৰ জানো, Kalpana Chawla was born in 1961 at Karnal in Haryana. Kalpana Chawla 1961 at Haryana Karnal janma hoisil. She studied at Tagore Bal Niketan at Karnal. Tai Tagore Bal Niketan at Karnal adhyayan korisil and later aru pisloi at Punjab Engineering College in Chandigarh. Aru pisloi Chandigarhor পাঞ্জাব ইঞ্জিনিয়ারিং কলেজত অধ্যয়ন করেছিল. মানুষে কইছে, আই এম শিওর শি লাভড ফ্লাইং ইন স্পেস. মই নিশ্চিত যে তাই মহাকাশত উড়িবলৈ ভাল পাইছিল. ময়ূরী এতিয়া উত্তর দিছে, ও ইয়েস, হয়, ফ্লাইং ইন স্পেস ওয়াজ হার ড্রিম. মহাশূন্যত উড়ি ফুরাটো তাইৰ আছিল এটা সপোন. শি ওয়েন্ট টু দ্য ইউনাইটেড স্টেটস অফ আমেরিকা. তাই আমেরিকা যুক্তরাজ্যলৈ গৈছিল to train to become an astronaut. Pokhikhan loboloi kihor pokhikhan to become hoboloi an astronaut mahakakshari. Arthat tai America loi goisil mahakakshari training loboloi. Do you know what NASA is? Tumi janane NASA ki? Manush no, what is it? Manush uttor dise, moi na janu. Etu ki? Moyuriye uttor dise, it is the National Aeronautical and Space Administration of the USA. NASA hol America Juktorajyor National Aeronautical and Space Administration. NASA sends satellite to space. NASA mohahunnoloi satellite ba upogroho pothiyai. Manushe uttor dise, I see, hoy neki? Moyurie etia koise, in 1997 Kalpana Chawla joined. Kalpana Chawla jogdan korisil the Columbia Space Shuttle flight STS-87. Columbia mahakashjan STS-87 ot orthat 1997 ot Columbia Space Shuttle flight STS-87 ot Kalpana Chawla jogdan korisil. She was the only woman, tai asil ekmatro mohila in the team, hey doltot of 7 astronauts. যত সাতজন মহাকাশচারী আছিল, এই সাতজন মহাকাশচারীর ভিতর কল্পনা চাওলা আছিল একমাত্র মহিলা. মানুষে কৈছে, হোয়াট ইজ দ্য পারপাস অফ দ্য ফ্লাইট? হেই মহাকাশযানর উদ্দেশ্য কি আছিল? ময়ূরীয়ে উত্তর দিছে, ইট ওয়াজ টু স্টাডি দ্য আউটার অ্যাটমসফিয়ার অব দ্য সান. সূর্যর বাহিরর পরিবেশ অধ্যয়ন করাটোই আছিল ইয়ার উদ্দেশ্য. মানুষে কৈছে, এতিয়া ভেরি ইন্টারেস্টিং, বড় আনন্দদায়ক. ময়ূরীয়ে কৈছে, ইয়েস, ইট ওয়াজ, হয়, এইটো ইণ্টাৰেষ্টিং, আনন্দদায়ক. দে মেনেজ টু কালেক্ট এ লট অফ ইম্পৰ্টেণ্ট ডাটা. সিহঁতে বহুত ধৰণৰ প্ৰয়োজনীয় তথ্য আহৰণ কৰিছিল. বাট দ্য স্পেচ ভেহিকেল, কিন্তু সেই মহাকাশযানখন ব্ৰক আপ ইন ফ্লেমছ, জুইত ভাঙি পৰিছিল, অৰ্থাৎ জুই লাগিছিল. অন ইটছ ৱে বেক টু আৰ্থ, পৃথিৱীলৈ ঘূৰি আহোঁতে. সিহঁতে যদিও বহুত ধৰণৰ তথ্য আহৰণ কৰিছিল, তথাপি পৃথিৱীলৈ ঘূৰি আহোঁতে সেই মহাকাশযানখনত জুই লাগিছিল. হোৱাৰ একজেক্টলি ডিড ইট হেপেন, এই ঘটনা ক'ত ঘটিছিল? মানসে কৈছে. ময়ূৰীয়ে উত্তৰ দিছে, এট এ হাইট অফ 61,000 meters এবভ টেক্সাছ. টেক্সাছৰ ঠিক ওপৰত 61,000 meters ওপৰত এই ঘটনা ঘটিছিল. অল দ্য ছেভেন এষ্ট্ৰনাটছ, এই সাতজন মহাকাশচাৰীয়েই ইনক্লুডিং কল্পনা চাওলা ওয়েয়াৰ কিল্ড. এই সাতজন মহাকাশচারী কল্পনা চাওলার হইতেই মৃত্যুবরণ করেছিল. মানস, হোয়াট এ গ্রেট লস, কি ডাঙর যে এক ক্ষতি. বাট উই আর ভেরি প্রাউড অফ হার, কিন্তু আমি তাইর কারণে বড় গর্বিত.
আওয়ার কান্ট্রি উইল অলওয়েজ রিমেম্বার হার, আমার দেহে সদায় তাইক মনত রাখিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এই পাঠৰ অসমীয়া আলোচনা ইমানখিনিয়েই। আলোচনা কৰিবলৈ লৈছোঁ মই উইমেন ইন স্পেস পাৰ্টৰ কোৱেশ্যন আৰু আনচাৰসমূহ। চ' এক নম্বৰত দিয়া আছে, লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড, আহা আমি চাওঁ আমি কিমান দূৰ বুজি পাইছোঁ। ওৱান এইট দিয়া আছে, হুৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন এষ্ট্ৰনটছ, প্ৰথম ভাৰতীয় মহিলা মহাকাশচাৰী কোন। এনচাৰ, কল্পনা চাওলা ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন এষ্ট্ৰনটছ। কল্পনা চাওলা হ'ল ভাৰতৰ প্ৰথম মহিলা মহাকাশচাৰী। বি নম্বৰত দিয়া আছে, হোৱাই ৱাজ দ্য ছেটেলাইট কল্পনা ওৱান বিল্ট, কল্পনা ওৱান উপগ্ৰহ কিয় নিৰ্মাণ কৰা হৈছিল। এনচাৰ, কল্পনা ওৱান ৱাজ বিল্ট টু ষ্টাডি ৱেডাৰ কণ্ডিশ্যন, কল্পনা ওৱান উপগ্ৰহটো বতৰৰ পৰিস্থিতি অধ্যয়ন কৰিবলৈ নিৰ্মাণ কৰা হৈছিল। ইট ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট ছেটেলাইট নেমড আফটাৰ কল্পনা চাওলা, এইটো আছিল ভাৰতৰ প্ৰথম উপগ্ৰহ যিটো কল্পনা চাওলাৰ নামেৰে নামাকৰণ কৰা হৈছিল। চি নম্বৰ, হোৱেয়াৰ ৱাজ কল্পনা চাওলা ফ্ৰম, কল্পনা চাওলা কোন ঠাইৰ বাসিন্দা বা আদিবাসী আছিল। এনচাৰ, কল্পনা চাওলা ৱাজ ফ্ৰম কাৰ্ণাল ইন হৰিয়ানা, কল্পনা চাওলা হৰিয়ানাৰ কাৰ্ণালৰ বাসিন্দা আছিল। ডি নম্বৰ, হোৱাট ৱাজ কল্পনা চাওলাছ ড্ৰিম, কল্পনা চাওলাৰ সপোন কি আছিল। এনচাৰ, কল্পনা চাওলাছ ড্ৰিম ৱাজ টু ফ্লাই ইন দ্য স্পেচ, কল্পনা চাওলাৰ সপোন আছিল মহাশূন্যত উৰি ফুৰাটো। ই নম্বৰ, হোৱাট ডাজ নাছা ডু, নাছাৰ কাম কি বা নাছাই কি কৰে। এনচাৰ, নাছা ট্ৰাই টু ষ্টাডি আননন ফেক্টছ অফ আৰ্থ স্পেচ এণ্ড ছোলাৰ ছিষ্টেম, নাছাৰ বিজ্ঞানীসকলে বা নাছাৰ সন্থাটোৱে পৃথিৱী মহাশূন্য আৰু সৌৰজগতৰ অজনা ঘটনাবিলাকৰ বিষয়ে অধ্যয়ন কৰিবলৈ চেষ্টা কৰে। টু ষ্টাডি এণ্ড টু গেডাৰ ইনফৰমেশ্যন, অধ্যয়ন কৰিবলৈ আৰু তত্ত্বসমূহ আহৰণ কৰিবলৈ দে চেণ্ড ছেটেলাইট স্পেচ ক্ৰাফ্ট এণ্ড এষ্ট্ৰনটছ টু দ্য স্পেচ, সিহঁতে মহাকাশলৈ উপগ্ৰহ আকাশীযান বা মহাকাশযান আৰু মহাকাশচাৰী পঠিয়ায়। এফ নম্বৰত দিয়া আছে, হোৱাট ৱাজ দ্য এইম অফ দ্য কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট এছ টি এছ 87, কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট এছ টি এছ 87, এইটো এটা মহাকাশযানৰ নাম, ইয়াৰ মূল লক্ষ্য কি আছিল। এনচাৰ, দ্য এইম অফ দ্য কলম্বিয়া স্পেচ শ্বাটেল ৱাজ টু ষ্টাডি দ্য আউটাৰ এটমস্ফিয়াৰ অফ দ্য ছান, কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট এছ টি এছ 87ৰ মূল উদ্দেশ্য আছিল সূৰ্যৰ বাহিৰৰ পৰিৱেশ অধ্যয়ন কৰাটো। জি নম্বৰত, হাউ ডিড কল্পনা চাওলা ডাই, কল্পনা চাওলাৰ মৃত্যু কেনেদৰে হৈছিল। এনচাৰ, কল্পনা চাওলা এলং উইথ ছিক্স আদাৰ এষ্ট্ৰনটছ ডাইড ইন স্পেচ শ্বাটেল এক্সিডেণ্ট হুৱেন দে ৱেয়াৰ অন দেয়াৰ ৱে বেক টু আৰ্থ, কল্পনা চাওলা আৰু লগতে আন ছজন মহাকাশচাৰী পৃথিৱীলৈ ঘূৰি আহোঁতে মহাকাশযানৰ দুৰ্ঘটনাত মৃত্যু হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কোৱেশ্যনকেইটাৰ লগতে মই আৰু দুই তিনিটামান সৰু সৰু কোৱেশ্যন এডিশ্যনেল হিচাপে আলোচনা কৰিছোঁ। নম্বৰ ওৱান, হুৱেন এণ্ড হোৱেয়াৰ ৱাজ কল্পনা চাওলা বৰ্ণ। এনচাৰ, কল্পনা চাওলা ৱাজ বৰ্ণ ইন 1961 এট কাৰ্ণাল ইন হৰিয়ানা, কল্পনা চাওলাৰ জন্ম হৈছিল 1961 চনত হৰিয়ানাৰ কাৰ্ণালত। নম্বৰ টু, হোৱাট ইজ নাছা, নাছা কি। এনচাৰ, নাছা ইজ নেশ্যনেল এৰোনটিকেল এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন অফ দ্য ইউ এছ এ, নাছা হ'ল আমেৰিকা যুক্তৰাজ্যৰ মহাকাশৰ বিষয়ে অধ্যয়ন কৰা এটা সন্থা। তিনি নম্বৰত, হুৱেন ডিড কল্পনা চাওলা জইন কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট, কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট মহাকাশযানত কল্পনা চাওলাই কেতিয়া যোগদান কৰিছিল। কল্পনা চাওলা জইণ্ট কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট ইন 1997, কল্পনা চাওলাই 1997 চনত কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইটত
যোগদান কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আহিছোঁ দুই নম্বৰলৈকে। দুই নম্বৰত দিয়া আছে, ইন দ্য লেচন ইউ ৰিড এবাউট সাম ইম্পৰ্টেণ্ট ডেটছ এণ্ড নাম্বাৰ্ছ। তুমি পাঠটোত কিছুমান গুৰুত্বপূৰ্ণ তাৰিখ আৰু সংখ্যাৰ বিষয়ে পঢ়িছা। তোমালোকে চি হুৱেডাৰ ইউ ৰেমেম্বাৰ হোৱাট ইজ নাম্বাৰ ষ্টেণ্ড ফৰ, আহাচোন চাওঁ সেইবিলাক তোমালোকৰ মনত আছেনে। 1961 এটা ডেট দিছে, এই ডেটত কি হৈছিল সেইটো আমি উল্লেখ কৰিব লাগে। 1961 ইজ দ্য বাৰ্থ অফ কল্পনা চাওলা এট কাৰ্ণাল ইন হৰিয়ানা। 1961 কল্পনা চাওলাৰ জন্ম হৈছিল হৰিয়ানাৰ কাৰ্ণালত। 1997 কল্পনা চাওলা জইন দ্য কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইট STS-87। 1997 কল্পনা চাওলাই কলম্বিয়া স্পেচ শ্বাটেল যানখনো যোগদান কৰিছিল STS-87। STS-87 কি এইটো আমি উল্লেখ কৰিব লাগে। এইটো হ'ল নেম অফ দ্য স্পেচ শ্বাটেল ইন হুইচ কল্পনা চাওলা ৱাজ চেণ্ট টু স্পেচ এলং উইথ ছিক্স এষ্ট্ৰনটছ। STS-87 হ'ল এখন মহাকাশযান, যিখন যানত কল্পনা চাওলাৰ লগতে আন ছজন মহাকাশচাৰী মহাখণ্ডলৈ পঠিওৱা হৈছিল। 61,000 মিটাৰ, এয়া কি এইটো আমি উল্লেখ কৰিব লাগে। কলম্বিয়া স্পেচ শ্বাটেল ব্ৰক আপ ইন ফ্লেমছ এট এ হাইট অফ 61,000 মিটাৰ এবভ টেক্সাছ এণ্ড অল দ্য ছেভেন এষ্ট্ৰনটছ ৱেয়াৰ কিল্ড। কলম্বিয়া স্পেচ শ্বাটেল ফ্লাইটখন টেক্সাছৰ 61,000 মিটাৰ ওপৰত জুই লাগিছিল আৰু কল্পনা চাওলাৰ লগতে বাকী গোটেই মহাকাশচাৰীসকলৰ মৃত্যু হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আহিছোঁ পাঁচ নম্বৰলৈকে। লেটছ ৰিভাইজ। ইয়াত বক্সত ফৰ্ম দিয়া আছে, ভাৰ্বৰ বেছ ফৰ্ম, আৰু সোঁফালে উদাহৰণ দিয়া আছে। এক নম্বৰত যেনেকুৱা বেছ ফৰ্ম, লুক ভাৰ্বৰ বেছ ফৰ্ম, যাত অৰ্থাৎ মেইন ভাৰ্বটো কি, সেই ফৰ্মত আমি চেণ্টেঞ্চ এটা উদাহৰণ দি লিখিব লাগে। ইয়াত উদাহৰণ হিচাপে দি দিছে লুক এট দ্য মুন, চন্দ্ৰটোলৈ চোৱা। দুই নম্বৰত দিছে এছ ফৰ্ম, অৰ্থাৎ ভাৰ্বৰ লগত এছ ফৰ্ম কেতিয়া হয়, ভাৰ্বৰ লগত এছ যোগ তেতিয়াহে হয় সেইটো যেতিয়া চেণ্টেঞ্চটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত থাকে আৰু সেই চেণ্টেঞ্চটোৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়, যেনেকুৱা হি, চি, বা যেনে যিকোনো নাম, ৰাম, শ্যাম ইত্যাদি। ইয়াত যেনেকুৱা হি টু হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, যাৰ কাৰণে হি লুকছ এট দ্য মুন, লুকৰ লগত এজ যোগ হৈছে কিহৰ কাৰণে, হি ছাবজেক্ট থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে। তিনি নম্বৰ দিছে পাষ্ট ফৰ্ম, পাষ্ট ফৰ্মত লুকৰ লগত ই ডি যোগ হৈছে, হি লুক এট দ্য মুন, তেওঁ চন্দ্ৰটোলৈ দেখিছিল। আৰু চাৰি নম্বৰত দিছে আই এন জি ফৰ্ম, ভাৰ্বৰ লগত আই এন জি কেতিয়া যোগ হয়, ভাৰ্বৰ লগত তেতিয়াহে আই এন জি যোগ হয় যেতিয়া এটা চেণ্টেঞ্চত ভাৰ্ব, মেইন ভাৰ্বটোৰ আগত এটা অক্সিলাৰী বা হেল্পিং ভাৰ্ব থাকে, যেনেকুৱা ইয়াত ইজ আছে। উদাহৰণটো দিছে হি ইজ লুকিং এট দ্য মুন, তেওঁ চন্দ্ৰটোলৈ চাই আছে। এইখিনিৰ ওপৰত ভিত্তি কৰি আমাৰ তলত কোৱেশ্যন দিছে তিনিটা। নাও ফিল ইন দ্য ব্লাংকছ, এতিয়া খালী ঠাইবোৰ পূৰণ কৰা উইথ চুইটেবল ফৰ্মছ অফ ভাৰ্বছ, ভাৰ্বৰ শুদ্ধ ফৰ্ম দি পেলাই। এক নম্বৰত ময়ূৰী ডেছ মানস অন হাৰ ৱে টু স্কুল এজ ফৰ্ম অফ মিট, আমি ইয়াত এজ ফৰ্ম দি লিখিব লাগে চেণ্টেঞ্চটো শুদ্ধকৈ। ইয়াৰ এনচাৰটো হ'ব ময়ূৰী মিটছ মানস অন হাৰ ৱে টু স্কুল। দুই নম্বৰত আই এম চিয়'ৰ শ্বি ডেছ ফ্লাইং ইন স্পেচ, পাষ্ট ফৰ্ম অফ লাভ, পাষ্ট ফৰ্মত আমি এই চেণ্টেঞ্চটো লাভৰ পাষ্ট ফৰ্মত লিখিলে আই এম চিয়'ৰ শ্বি লাভড ফ্লাইং ইন স্পেচ হ'ব। তিনি নম্বৰত দিয়া আছে ইট হেজ ডেছ টু দ্য স্কাই, পাষ্ট পাৰ্টিচিপল অফ ফ্লাই, এইটো যদি আমি পাষ্ট পাৰ্টিচিপল ফৰ্মত লিখোঁ তেতিয়াহ'লে ইয়াৰ এনচাৰটো হ'ব ইট হেজ ফ্লন টু দ্য স্কাই। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আহিছোঁ আঠ নম্বৰলৈ। দ্য বক্স বিলো হেজ চাৰ্টেন ৱাৰ্ডছ, তলৰ বাকচটোত কিছুমান ৱাৰ্ড আছে বা শব্দ আছে, ইউজ টু আস্ক কোৱেশ্যন, যিবিলাক ৱাৰ্ড বা শব্দ প্ৰশ্ন কৰিবলৈ ব্যৱহাৰ কৰা হয়। ফাইণ্ড এণ্ড ৰাইট দেম ইন দ্য স্পেচ গিভেন, সেই শব্দবিলাক বাছি উলিয়াই সোঁফালে লিখিব দিছে। এই বক্সৰ পৰা শব্দবিলাক, প্ৰথম শব্দটো হ'ল হোৱাৰ, যাৰ অৰ্থ হ'ল কত, দ্বিতীয়টো হু অৰ্থ কোন, তৃতীয়টো হ'ল হোৱাই কিয়, চতুৰ্থটো হ'ল হাও কেনেকুৱা, পঞ্চমটো হ'ল হোৱাট অৰ্থাৎ কি, আৰু ছিক্স নম্বৰটো হ'ল হুৱেন অৰ্থাৎ কেতিয়া। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এতিয়া আহিছোঁ নয় নম্বৰলৈ, ফান উইথ ৱাৰ্ডছ। ডু ইউ ন' হোৱাট ইজ ইণ্টাৰেষ্টিং এবাউট দিছ ৱাৰ্ডছ, তোমালোকে তলৰ এই শব্দবিলাকৰ আনন্দদায়ক ঘটনাটো জানানে। ইফ ইউ ৰিমুভ দ্য ফাৰ্ষ্ট লেটাৰ ফ্ৰম ইচ অফ দ্য গিভেন ৱাৰ্ডছ, যদি তোমালোকে এই তলৰ শব্দবিলাকৰ প্ৰথম আখৰটো গুচাই দিয়া,
ইউ উইল ফাইণ্ড এ নিউ ৱৰ্ড, তোমালোকে এটা কৈ নতুন শব্দ পাবা। ৰাইট দ্য নিউ ৱৰ্ডছ ইন দ্য স্পেচ ক্ৰাফ্ট, নতুন শব্দটো তলৰ স্পেচ ক্ৰাফ্টত লিখা আণ্ডাৰ ইচ ৱৰ্ড, প্ৰতিটো শব্দৰ তলতেই। যেনেকুৱা ফ্লাইট, ফ্লাইট শব্দটোৰ এফ গুচাই দিলে হ'ব লাইট, চেণ্ট শব্দটোৰ এছ গুচাই দিলে হ'ব ইণ্ট, স্পেচ শব্দটোৰ এছ গুচাই দিলে হ'ব পেচ, যাৰ অৰ্থ গতি কৰা, ক্ৰাফ্ট শব্দটোৰ চি গুচাই দিলে হ'ব ৰেফ্ট, যাৰ অৰ্থ ভূৰ, নো শব্দটোৰ কে গুচাই দিলে হ'ব নাও, আৰু দেয়াৰ শব্দটোৰ টি গুচাই দিলে হ'ব হিয়াৰ। তাৰ তলত প্ৰশ্ন দিছে, নাও থিংক অফ থ্ৰী মোৰ ৱৰ্ডছ লাইক দ্য এবভ, ওপৰৰ দৰে আন তিনিটা ৱৰ্ড চিন্তা কৰি উলিওৱা এণ্ড ৰাইট দেম হিয়াৰ, আৰু তলত লিখা। এই তিনিটা শব্দৰ ভিতৰত আমি লিখিব পাৰোঁ প্ৰে, প্ৰেৰ পি গুচাই দিলে হ'ব ৰে, লাৰ্ণ এল ই এ আৰ এন, লাৰ্ণ এল গুচাই দিলে হ'ব আৰ্ণ, আৰু ফ'ৰ এফ গুচাই দিলে হ'ব আৱাৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আহিছোঁ লাষ্ট নাম্বাৰ 10 নম্বৰলৈকে। চি হাউ মেনি নিউ ৱৰ্ডছ ইউ কেন ফৰ্ম উইথ দ্য লেটাৰ্ছ ইউজড ইন দ্য ৱৰ্ড বিকজ বিলো, তলৰ বিকজ শব্দটোৰ পৰা তুমি কেইটা শব্দ গঠন কৰিব পাৰা। এটা ৱাৰ্ড ৱেব দিছে, ৱাৰ্ড ৱেবৰ চাৰিওফালে লিখিব লাগে, ওৱান ইজ ডান ফৰ ইউ, এটা তোমালোকৰ কাৰণে কৰি দিছে, যেনেকুৱা বি। আন আন কিছুমান শব্দ ইয়াৰ দ্বাৰা আমি লিখিব পাৰি, যেনেকুৱা ইউজ, তাৰপিছত কজ, তাৰপিছত আজ, তাৰপিছত বি, তাৰপিছত বাছ, তাৰপিছত চি, তাৰপিছত কেছ, তাৰপিছত এক এ চি ই, আৰু তাৰপিছত এছ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত উইমেন ইন স্পেচ পাঠটোৰ আলোচনা ইমানখিনিয়েই। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, এই ভিডিঅ'টোত এটা লাইক কৰি দিবা, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি প্লে'লিষ্টত গৈ বা এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সৰ পৰা বাকী গোটেইবিলাক পাঠৰ কোৱেশ্যন আনচাৰ তোমালোকে নিশ্চয় লিখি ল'বা। জয় আই অসম।